বহু চৰ্চিত বহু আকাংক্ষিত গুৱাহাটী উত্তৰ গুৱাহাটীৰ অপুৱে উদ্বোধনৰ অপেক্ষাত দেশৰ দীৰ্ঘতম ৰপৱে ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত ৰপৱে অংকিত হ'ব দেশৰ দীৰ্ঘতম ৰপৱে হিচাপে। ইতিমধ্যে সম্পূৰ্ণ হৈছে 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰপৱেৰ কাম। পৰীক্ষামূলকভাৱে 9:30 চলিল 2টাকৈ ৰপৱেৰ কেবিন। অচিৰ ৰাজ্যৰ মানচিত্ৰত অংকিত হ'ব মহাবাহুৰ ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত দেশৰ আটাইতকৈ দীঘল ৰপৱেৰ নাম। 2 লেনযুক্ত এই ৰপৱেৰে 8 মিনিটত ব্ৰহ্মপুত্ৰ পাৰাপাৰ হ'ব পাৰিব যাত্ৰীসকলে। প্ৰতি ছেকেণ্ডত 4 মিটাৰ গতিত দৌৰিব ৰপৱেৰ কেবিন। এবাৰত সৰ্বাধিক 30 জন যাত্ৰী একেলগে মহাবাহু পাৰ হ'ব পাৰিব এই কেবিনেৰে। কলকাতাৰ সমীৰ দামোদৰ ৰপৱে নামেৰে কোম্পানীটোৱে নিৰ্মাণ কৰিছে নদীৰ ওপৰত হ'বলগীয়া দেশৰ দীৰ্ঘতম ৰপৱেৰ কাম। ৰপৱেৰ নিৰ্মাণৰ কাম কৰা বিষয়া অভিযন্তাসকলৰ 10 বছৰজোৰা কষ্টৰ অন্তত প্ৰথমবাৰৰ বাবে মহাবাহুৰ ওপৰেৰে পৰীক্ষামূলকভাৱে চলিল ৰপৱেৰ কেবিন। আৰু পুৱা 9:30 গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ পৰা একে সময়তে চলিল ৰপৱেৰ 2টাকৈ কেবিন। পৰীক্ষামূলক চলাচলৰ পিছত ৰপৱেৰ বিষয়া কৰ্মচাৰীসকল এতিয়া অপেক্ষাৰত ৰপৱেৰ শুভ উদ্বোধনৰ সেই বিশেষ দিনটোলৈ। ক্লিয়াৰ কৰ দেতে ক্লিয়াৰ কৰনে কে বাদ ধীরে ধীরে আমলোক অপনন গৰেগা ফির ফুল স্পীড মে চলেগা। আ পাইলা এক দিন এনে আমলোক 10-15 দিন চলেগা। দো কেবিন 30 আদমিয়া 8-9 মিনিট বহুত ভাল লাগিছে। ভাবি আছিল ৰপৱে ন ৰপৱে কি বস্তু, আজি দেখা পাই বিৰাট ভাল লাগিল। এইখিনি ইহঁতে ট্ৰায়েল কৰি আছে, আমি উঠিব পাম, উত্তৰ গুৱাহাটী ৰাইজ উঠিব পাব, অসমৰ ৰাইজ উঠিব পাব, বহুত ভাল লাগিব। এইখানে সম্ভৱ হৈছে আমাৰ ৰপৱেখন গোটেই নৰ্থ ইষ্টৰ ভিতৰত বোলে ডাঙৰ ৰপৱে, 2 কিলোমিটাৰ দীঘল, ভাৰতৰ ভিতৰতে ডাঙৰ, তাতে উত্তৰ গুৱাহাটীত হৈছে, আমাৰ বহুত ফূৰ্তি, বহুত ভাল লাগিছে। হয়, ট্ৰায়েল চলি থকা কাৰণেইতো ভাল লাগিছে যে আমি উঠিব পাম, এতিয়া তাৰমানে সম্ভৱ হ'ব উঠাটো আমাৰ কাৰণে, সেইকাৰণে বিৰাটেই ভাল লাগিছে আমাৰ। হয়, বাকচবিলাক পূৰা অহা যোৱা কৰি আছে, ট্ৰায়েল কৰি আছে, প্ৰত্যেক হেৰিতে মানে আপোনাৰ খুঁটাবিলাকত ৰখাই ৰখাই চাইছে ক'ৰবাত ডিফেক্ট আছে নেকি, ক'ৰবাত কিবা আছে নেকি, সেয়া চাই আছে এতিয়া। উল্লেখযোগ্য যে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ৰপৱে আৰম্ভ হোৱাৰ লগে লগে উত্তৰ গুৱাহাটীৰ পৰ্যটন ক্ষেত্ৰখনৰ বহু পৰিমাণে বিকাশ হ'ব বুলি আশা কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।